ভিডিঅ'টোত দেখুওৱা দৃশ্যসমূহ আমি কিছু সাৱধানতা অৱলম্বন কৰিহে কৰা হৈছে গতিকে আপোনালোকে এই সময় পুনৰাবৃত্তি নকৰিব যদি কৰে তেনেহলে সাৱধানতাসমূহ অৱলম্বন কৰিহে কৰিব বুলি আশা ৰাখিলো নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি ভিডিঅ'টোত ডেটলৰ সৈতে এটা এক্সপেৰিমেন্ট কৰিম আপোনালোকে ভিডিঅ'ৰ থাম্বনেল চাই সেই কথা আসলতে গম পাইছে জাগে আমি আজি ভিডিঅ'টোত চাম যে ডেটলক অধিক উষ্ণতাত গৰম কৰিলে হি আসলতে কি হৈ যায়গে ভাপ হৈ উৰি যায় নে গোটা পদাৰ্থ হৈ যায় গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব বুলি আশা কৰিলো আমি ননষ্টিক টাৱা এখন লৈ সেইখন অলপ গৰম কৰি ললো আৰু এতিয়া তাত ডেটলখিনি ঢালি দিয়া হ'ল কিছু পৰিমাণে ডেটল ভাপ হৈ উৰি যায় টাৱাত থকা অৱশিষ্ট ডেটলখিনি আমি আৰু অলপ গৰম কৰি দিলোঁ এতিয়া কিনো হয় চাওঁচোন আহক আমি দেখিলো যে ডেটলখিনি অলপ ডাঠ আৰু গোটা পদাৰ্থৰ নিচিনা হৈ পৰে আপুনি ভিডিঅ'টোৰ জৰিয়তে দেখিলে যে ডেটল এটা অত্যাধিক উষ্ণতাত গৰম কৰিলে ই কি পৰ্যায়লৈ পৰিণত হয় এনে ধৰণৰ অসমীয়াত এক্সপেৰিমেন্টৰ ভিডিঅ' আপুনি আৰু যদি চাব বিচাৰে তেনেহলে আমাৰ চেনেল নলেজ অসম সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টো যদি ভাল লাগিল তেনেহলে ভিডিঅ'টোত এটা লাইক দিব আৰু ভিডিঅ'টো যিমান পাৰে আপুনি শ্বেয়াৰ কৰক ধন্যবাদ